অরুণাচলের ডামিনত নিখোঁজ হয়ে থাকা ছয় শ্রমিকের সন্ধানত অব্যাহত আছে বায়ুসেনার উদ্ধার অভিযান। আর ইতিমধ্যে তিনজন বিআরও কর্মীর মৃতদেহ উদ্ধার করার লগতে দশজনক জীবন্তে উদ্ধার করা হয়েছে। উদ্ধার হওয়া লোকজনের স্বাস্থ্যর অবনতি ঘটাত চিকিৎসালয়ত ভর্তি করা হয়েছে। আনহাতে উদ্ধার হওয়া শ্রমিকর মতে সাতজনের মৃত্যু হয়েছে, কিন্তু এই পর্যন্ত তিনজনেরহে মৃতদেহ উদ্ধার করা হয়েছে। বায়ুসেনার হেলিকপ্টারের লগতে এনডিআরএফ, এসডিআরএফ, আরক্ষী আর স্থানীয় লোকে উদ্ধার অভিযান চলাই আছে। শনিবারে ভারতীয় বায়ুসেনায় উন্নত চিকিৎসার বাবে হুড়িরপরা নাহরলগুনলৈ বিমানযোগে প্রেরণ করে পাঁচজন শ্রমিকক। নাহরলগুনের টমো রিবা ইনস্টিটিউট অব হেলথ এন্ড মেডিকেল সায়েন্সত ভর্তি করা হয়েছে এই শ্রমিক কেজনক। উপায়ুক্তরপরা লাভ করা তথ্য অনুসরি মৃত্যু হওয়া তিনজন শ্রমিক হয়েছে ক্রমে হিকমত আলী, ফরিজুল হক আর ওয়াজেদ আলী। বর্তমানেও দামিনত অব্যাহত আছে প্রশাসনের উদ্ধার অভিযান। ভারতীয় বায়ুসেনা বাহিনীয়ে হেলিকপ্টারের সহায়ত ঘন অরণ্যের মাজত উদ্ধার অভিযান চলাই আছে যদিও ছয় শ্রমিকর এতিয়াও কোনো সন্ধান লাভ করবলে সক্ষম হওয়া নাই। আর যখন শ্রমিকক ইতিমধ্যে জীবন্তে উদ্ধার করা হয়েছে আর একাংশ কোয়া অনুসরি ইতিমধ্যে সাতজনক শ্রমিকর মৃত্যু হয়েছে। ইয়ারে তিনজনের মৃতদেহ ইতিমধ্যেই উদ্ধার করা হয়েছে। এই অভিযানের শেহতীয়া খবর লাভ করবলে আমি যোগাযোগ স্থাপন করেছো আমার সাংবাদিক নিবজ্যোতি কলিতার সঙ্গে। নিবজ্যোতি, এই অভিযান অব্যাহত আছে, ভারতীয় বায়ুসেনে হেলিকপ্টারের সহায়ত অভিযান চলাই আছে, শেহতীয়া আপডেট আপনার পৰা জানিব বিচাৰিম। হয় জয়ন্ত, মই জনাবলৈ বিচাৰিম যে ইতিমধ্যে সাতজনক বিআরৰ যি শ্রমিক আছিলে অসমৰ তেওঁলোক ইতিমধ্যে মৃত্যু হোৱা বুলি আমি হাতত আমাৰ হাতত খবৰ আহি পৰিছে। একচুয়ালি কথাটো এনেকুৱা, যোৱাকালি আবেলিৰ ভাগত দুজন শ্রমিকক তাৰপৰা ঘন জংঘলৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল যি আই এ এফৰ হেলিকপ্টাৰ আছে হেলিকপ্টাৰৰ যোগে। তাৰপিছত সেই দুজনক লগত কথা বতৰা পাতোতে আমি জানিবলৈ পাৰিছিলোঁ যে ইতিমধ্যে তেওঁলোকৰ গ্ৰুপ আছিলে, যি তেওঁলোকে ছজনীয়া গ্ৰুপ এটা আহি আছিল জংঘলৰ মাজেৰে, কিন্তু তেওঁলোকে বহুত দিন ধৰি খাবলৈ একো পোৱা নাছিলে আৰু এনেকুৱা যি তেওঁলোকৰ স্বাস্থ্যজনিত যি সমস্যা আছিলে তাৰ বাবে চাৰিজন শ্ৰমিক জংঘলৰ মাজতে মৃত্যু হোৱা বুলি তেওঁলোকে প্ৰকাশ কৰিছে, যি দুজনক পাইছিলে তেওঁলোকে। আৰু আনহাতে আগতে পূৰ্বতেও মই জনাইছো যে তিনিজন আগতে মৃত্যু হৈছিলে শ্ৰমিকে, তেওঁলোকেই কৈছিলে আগৰ যি পাঁচজন নাহৰলগুনত লৈ আনিছিলে তেওঁলোকে কৈছিলে যে পাঁচজন শ্ৰমিকৰ মৃত্যু হৈছে। গতিকে এতিয়া গোটেই ঘটনাটোত আমি সাতজন শ্ৰমিক মৃত্যু হোৱা বুলি খবৰ আমাৰ হাতত পৰিছে আৰু এতিয়াও দুজন শ্ৰমিক যি নিখোজ হৈ আছে তেওঁলোকক বিচাৰি আজি ইতিমধ্যে আই এফ অৰ হেলিকপ্টাৰ লগতে এছ ডি আৰ এফ, এন ডি আৰ এফ লগতে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ যি নিঘি বেংগীয়া ছাৰৰ আণ্ডাৰত যি এটা দলে ইতিমধ্যে তাত চলাই আছে উদ্ধাৰ অভিযান। আৰু নিশ্চয়কৈ আজি আবেলিলৈকে চাগে তেওঁলোক দুজনকো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব, কিয়নো বহুত জোৰদাৰ অভিযান চলি আছে তাতে জংঘলৰ মাজত। আৰু আমি আজি আমি জনাবলৈ বিচাৰিছো যে যি নাহৰলগুনত যি চিকিৎসাধীন হৈ আছে পাঁচজনকৈ শ্ৰমিক, তাৰ এজন যিজন বয়সীয়াল শ্ৰমিক আছে তেওঁৰ স্বাস্থ্যৰ অলপ অৱনতি ঘটিছে বুলি আমাক জানিবলৈ দিছে হস্পিতাল কৰ্তৃপক্ষই। আৰু তাত যি কলৰিয়াঙত যি হস্পিতালত যি চিকিৎসাধীন হৈ আছে তিনিজন শ্ৰমিক, তেওঁলোকৰ স্বাস্থ্যৰ এটা বৰ ভাল নহয় বুলি কৈছে। আৰু যোৱাকালি যি দুজন শ্ৰমিকক পাইছিলে তেওঁলোকৰ স্বাস্থ্যৰ বৰ এটা ভাল নহয় বুলি কৈছে, কিয়নো তেওঁলোকে যেতিয়াৰ পৰা হেৰাই গৈছিলে, নিখোজ হৈছিলে, তেতিয়াৰ পৰা তেওঁলোকে কোনো আজিলৈকে মানে যোৱাকালিলৈকে খোৱা বোৱা পোৱা নাছিলে, জংঘলৰ মাজত তেওঁলোকে হেৰাই গৈছিলে, লগত পানী বটলো নাছিলে তেওঁলোকৰ হাতত। আমি খবৰ পোৱা মতে তেওঁলোকে তাত জংঘলৰ মাজতে যি নৈত পানী থাকে নৈৰ পানীয়ে খাইছিলে, বা তেনেকুৱা জংঘলৰ যি এনেকুৱা কিবা খাদ্য যদি কিবা ফল মূল পাইছিলে ফল মূলে খাইছিলে, তেনেকে খাই পেলাই তেওঁলোকে থকাৰ কাৰণে হয়তো আমি মৃত্যু হোৱা বুলি আৰু জানিব পাৰিছো। আৰু যি তাত জংঘলত মাজত যি আপোনাৰ ৰাতি যি ঠাণ্ডা বা যেনেকে দিনত বৰষুণ তেনেকুৱা, কিয়নো অৰুণাচলৰ যি পৰিৱেশ থাকে প্ৰায় সাল সলনি হৈ থাকে, ৰ'দ বৰষুণ সাল সলনি হৈ থাকে, সেইকাৰণে শ্ৰমিক কেইজনৰ স্বাস্থ্য অৱনতি ঘটা বুলি আমাক জনাইছে। নিবজ্যোতি, শেহতীয়া খবৰ অনুসৰি সাতজনৰ মৃত্যু হোৱাৰ খবৰ এই মুহূৰ্তত জনাইছে বা প্ৰশাসনে এই কথা নিশ্চিত কৰিছে। নিবজ্যোতি, যিহেতু দুজন জীৱন্ত অৱস্থাত আছে, তেওঁলোকৰ অভিযান চলাই থকা হৈছে, মৃতদেহ এই পৰ্যন্ত তিনিটা উদ্ধাৰ কৰা হৈছে, অৰ্থাৎ তিনিজন শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, বাকী ৰৈছে চাৰিজন শ্ৰমিকৰ মৃতদেহ। এই চাৰিটা মৃতদেহ কেতিয়ালৈ উদ্ধাৰ কৰা হ'ব, এই সন্দৰ্ভত কিবা খবৰ আছে নেকি? মই ক'ব বিচাৰিম যে এতিয়ালৈকে এটা মৃতদেহো আমাৰ হাতত মানে কি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ হাতত এটা মৃতদেহো লগা নাই এতিয়ালৈকে, এটা মৃতদেহ উদ্ধাৰ কৰিবলৈ তেওঁলোকে সক্ষম হোৱা নাই। যি সাতটা মৃতদেহ আছে, সাতটা মৃতদেহ মানে কি ঢুকুৱা বুলি কৈছে, সাতোজন শ্ৰমিকৰে মৃতদেহ কেতিয়ালৈকে পোৱা হোৱা নাই, সাতোজন শ্ৰমিকৰ মৃতদেহ নিখোজ হৈ আছে। আৰু আনহাতে যি দুজন জীৱন্তে থকা বুলি কোৱা হৈছে তেওঁলোক জীৱন্তে আছে নে একচুৱেলি মৃত হৈ ঢুকাইছে সেইটো খবৰো এতিয়ালৈকে পোৱা নাই। কিয়নো হয় কিয়নো তেওঁলোকে দুটা টীমত বিভক্ত হৈ পেলাই
জঙ্গলৰ মাজেৰে গৈ আছিলে আৰু যিজন তেওঁলোকৰ সৰ্দাৰ আছিলে মানে যিজনে তেওঁলোকক নেতৃত্ব কৰি লৈ আনি আছিলে তেওঁ প্ৰথমে ঢুকুৱা বুলি কৈছে তেওঁ ঢুকুৱাৰ পিছত তেওঁলোকে টিম দুটা ডিভাইড হৈ পেলাই দুটা বিভক্ত হৈ পেলাই আহি আছিলে আহি থকাৰ মাজতে আপোনাৰ যি হেৰি আছিলে যি দুজন শ্ৰমিক আছিলে তেওঁলোকে পিছত ৰৈ যোৱা বুলি কৈছে পিছত ৰৈ যোৱাৰ পিছত তেওঁলোকে কোনফালে গ'ল এতিয়ালৈকে বাকী উদ্ধাৰ কৰা শ্ৰমিক দুজনে এজনেও ক'ব পৰা নাই যে তেওঁলোকে কোনখিনি সময়ত নিখোজ হ'ল আৰু ক'ৰ পৰা নোহোৱা হ'ল সেইকাৰণে তেওঁলোকক ক'ব পৰা নাযায় যে জীৱিত অৱস্থাত আছে নে মৃত অৱস্থাত আছে ধন্যবাদ নিবজ্যোতি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক এতিয়াও নিশ্চিত তথ্য নাই প্ৰশাসনৰ হাতত দুজন শ্ৰমিক জীৱিত অৱস্থাত আছে নে তেওঁলোকৰ ইতিমধ্যে মৃত্যু হৈছে ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা কোৱা হৈছে বা এই উদ্ধাৰ হোৱা জীৱন্তে উদ্ধাৰ হোৱা একাংশ শ্ৰমিকে কৈছে যে সাতজনকৈ শ্ৰমিকৰ ইতিমধ্যে মৃত্যু হৈছে কিন্তু এতিয়াও মৃতই হওক বা জীৱিতই হওক এতিয়াও কিন্তু কোনো ধৰণৰ সংসূত্ৰ লাভ কৰিব পৰা হোৱা নাই আৰু অবিৰত গতিত উদ্ধাৰ অভিযান চলাই থকা হৈছে ভাৰতীয় বায়ুসেনা বাহিনীয়ে উদ্ধাৰ অভিযান চলাইছে হেলিকপ্টাৰৰ সহায়ত NDRF, SDRF, আৰক্ষী আৰু স্থানীয় লোকেও চলাই গৈছে অভিযান